এগৰাকী অসমৰ কোনো মহিলাই যদি কয় যে মই লাখ টকা পাইছোঁ তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মা বিজেপিক ভোট দি দিয়ক, আৰু যদি নাই পোৱা ফাঁকি ফুকা জুমলা তেতিয়াহ'লে আমাক ভোট দি দিয়ক, হিচাপ নিকাচ ওলাই গ'ল। আজি মোক আপোনালোকে এনেকৈ সুধিছে, মুখ্যমন্ত্ৰী ডাঙৰে সোধাৰ লগে লগে কয় এই তই কোন চেনেলৰ, তোৰ মালিকক মই লগাই দিম, সেইধৰণৰ মুখ্যমন্ত্ৰীয়ে কথা কয় নেকি? তেখেতৰ নমিনেশ্যন আপুনি নাযায় কিন্তু আপোনাৰ নমিনেশ্যন, তেতিয়াহ'লে তাতেতো উত্তৰ আছে। তেতিয়াৰ পৰা মনে মনে চিফ মিনিষ্টাৰ বুলি ভাবি আছিলে, মই চিফ মিনিষ্টাৰ হ'ম বুলি ভাবিলেহে মই জালুকবাৰীলৈ গ'লোহেঁতেন, মই কিয় যাম? তেওঁলোকৰ পেটত যে সেইধৰণৰ এটা ভাৱ আছিলে এই কথা এতিয়াহে ওলাই পৰিছে। আৰু এইবিলাক তৰল কথা, মুখ্যমন্ত্ৰী এজনে এই কথা বতৰাবিলাক ক'ব নালাগে, ৰাজনৈতিক কথা বতৰাবিলাক ক'ব লাগে। আজি ৰাইজে তেওঁক প্ৰত্যাখ্যান কৰিছে, সেইকাৰণে বিভিন্ন ধৰণেৰে নগাঁও প্ৰদীপ গোটলৈ যাব। আপোনাৰ নগাঁওটো প্ৰশ্নই নাই, আপোনালোকেতো হেৰি কৰি নগাঁওটো সকলোতকৈ বেছি ভোটত জিকিব, নগাঁও সকলো ভোটত জিকিব। আপুনি ডিব্ৰুগড়ৰ কথা কওক, আমাৰ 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 যোৰহাটতো, আৰু আপোনালোকে দেখিছে নাই মাজুলীতে কি ধৰণেৰে, মাজুলীত আমি যিধৰণে ভাবিছিলোঁ এটা হলত আমাৰ সভা কৰিছিলে, তাত তাত আপোনাৰ ভাবিব নোৱাৰা মানুহ আহিছে। এইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে চাওক, বাকীবিলাক বহু বহু আপোনালোকৰো বহুত, আজি আজি মোক আপোনালোকে এনেকৈ সুধিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া সোধাৰ লগে লগে কয় এই তই কোন চেনেলৰ, তোৰ মালিকক মই লগাই দিম, সেইধৰণৰ মুখ্যমন্ত্ৰীয়ে কথা কয় নেকি? আমাৰ অসমত সেইধৰণৰ কালচাৰ নচলে নহয়, তেওঁক তেওঁক কথা ক'লেই তেনেকৈ ধৰণৰ, কিয় কাৰণে তেওঁ ভয় খাই থাকে মানুহক? এইকাৰণে ভয় খায় যে তেওঁ মানুহৰ মাটিত নাই, আকাশত আছে। এইবাৰ সেইকাৰণে আপোনালোকে দেখিছে নগাঁৱৰ ৰাজনীতি আপোনাৰ হাততে বুলি কোৱা হয়, পদ্যুত বৰদলৈ ওলাই যাব, পদ্যুত বৰদলৈ আপোনাৰ অসমৰ ভিতৰত অন্যতম লিড লৈ পেলাই জিকিব, তাত কোনো প্ৰতিদ্বন্দ্বী নাই, তাত কোনো প্ৰতিদ্বন্দ্বী নাই। এতিয়াহ'লে হ'ল যে গৌৰৱ গগৈ বেছি ভোটত জিকিব নে পদ্যুত বৰদলৈ বেছি ভোটত জিকিব নে ৰকিবুল হুছেইন বেছি ভোটত জিকিব, আমাৰ সঁচা কথা ক'ব গ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আপুনি চাবচোন কিবিলাক কথা কয়। মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব লাগে যে আমাৰ আমি এইখিনি এইখিনি কাম কৰিছোঁ, আপোনাক আমাক ভোট দিয়ক, সেইবিলাকতো নকয়। আজি লাখপতি বাইদেউৰ কথা কয়, আজি মই তেজপুৰত আহিলে মই মিটিঙত ক'ম, এগৰাকী মানুহক কওকচোন লাখপতি পাইছে বুলি, এজনী এগৰাকী, আজি আজি মই শোণিতপুৰত আহি কৈছোঁ, এগৰাকী এগৰাকী অসমৰ কোনো মহিলাই যদি কয় যে মই লাখ টকা পাইছোঁ তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মা বিজেপিক ভোট দি দিয়ক, আৰু যদি নাই পোৱা ফাঁকি ফুকা জুমলা তেতিয়াহ'লে আমাক ভোট দি দিয়ক, হিচাপ নিকাচ ওলাই গ'ল। আমিতো কৈছোঁৱেই যে যিসকল লাখপতি বাইদেউ বুলি কৈ একে ফৰ্ম দিওঁতে ইমান হাৰাশাস্তি কৰিব লাগে নি, এতিয়া ফৰ্মখন যিখন অৱস্থা কৰিছে সেইখন ফিল আপ কৰোঁতে কৰোঁতে তেওঁলোকৰ চৰকাৰ যাবগৈ। যিমান আপোনাৰ এতিয়া যিকেইটা ক্ৰাইটেৰিয়া দিছে, যিকেইটা ক্ৰাইটেৰিয়া দিছে, সেই ক্ৰাইটেৰিয়া ফুলফিল কৰোঁতে কৰোঁতে আমাৰ মহিলাৰ মূৰৰ ঘাম মাটিত পেলাব, কেৱল ৰাহুল গান্ধীৰ ভয়ত ত্ৰস্তমান হৈ ফৰ্ম দিওঁতে ইমান দেৰি, আজিকালি অনলাইনৰ কথা কয়, আজিকালি ফৰ্ম দিওঁতে ইমান দেৰি কৰিছে, এতিয়া আকৌ ফৰ্মখন বুজাবৰ কাৰণে ৰাইজৰ পইচাৰে আকৌ এডভাৰটাইজমেণ্ট দিবলগীয়া হৈছে। পদ্যুত বৰদলৈ নে গৌৰৱ গগৈ যিমান আহি আছে, সেইটো আমাৰ মাজত এটা হেল্ডি কম্পিটিশ্যন, যেনেকৈ আপোনাৰ ফাৰ্ষ্টৰটো থাৰ্ডটো ল'ৰা ফাৰ্ষ্ট হ'ব কম্পিটিশ্যন, সেইটো যে হেল্ডি কম্পিটিশ্যন বুলি কয়। গতিকে এই কথাবিলাক আপোনালোকৰ মুখবিলাকো ধৰা পৰিছে যে ইলেকশ্যনলৈ বাট চাই আছিলে, ইলেকশ্যনৰ আগত যোৰহাটত যে এনেকৈ শিলদৌল ভাঙি মানুহ ওলাই আহিব সেই কথা কল্পনা কৰা নাছিল কোনো, কোনো কল্পনা কৰা নাছিল, মানুহে ৰখি আছিল খুবত। আৰু সেয়েহে মই আজি আপোনাৰ এই শোণিতপুৰত, ঐতিহ্য মোৰো আপোনালোকে মোকবিলাক চিনাকি, ঐতিহাসিক ঠাই, মোৰ এই ঠাইৰ লগত এটা এটা মোৰ আত্মিক সম্বন্ধ আছে, ইয়াৰ দাঁতি কাষৰীয়া একেবাৰে দাঁতি দূৰত মোৰ বৰ্তমান মই যিটো বিধায়ক তাৰ সমষ্টি, গতিকে ইয়াত এই ঐতিহ্যপূৰ্ণ ঠাইত মই ক'লোঁ মহিলাসকলে এইবাৰ বিজেপিক বেছি প্ৰত্যাখ্যান কৰিব, কাৰণ যিটো যিটো ধৰণেৰে প্ৰতাৰণা কৰিলে, যিদৰে তেওঁলোকক তাৎচল্য কৰিলে, ফৰ্ম এখন দিবলৈ যিটো হাৰাশাস্তি কৰিলে, এতিয়া ফৰ্মখন ফিল আপ কৰিবলৈ নোৱাৰা এটা পৰ্যায়ত ক'লে, এক এগৰাকী মানুহক যদি লাখ টকা দিছে তেওঁ বিজেপিক ভোট দিব, যদি নাই দিয়া তেতিয়াহ'লে কংগ্ৰেছ আৰু তেওঁলোকৰ সমৰ্থনৰ পাৰ্টিক ভোট দিব। থেংক ইউ।